গাইজ আজি কৰিব গৈ আছো চপষ্টিক্স নুডল চ্যালেঞ্জ মানে চপষ্টিক্স দেখিছেনে এই লাঠিকিডাল এইকেইডাল দি মানে চাইনিজ মানুহবিলাকে খায় একচুৱেলি আমাৰ অসমত নচলে এইটো ইণ্ডিয়াতো ইমান বেছি নচলে এইটো ৰিচ আৰু মই লৈ আহিছোঁ এইকেইডাল ফেঞ্চি বজাৰত কিনিবলৈ পায় মই ফেঞ্চি বজাৰৰ পৰা কিনি আনিছোঁ এনেকৈ এনেকৈ চাওক ধৰি পেলাই কেনেকৈ খাই এই দুডাল দি কেনেকৈ খাই সেয়াও শিকাম আৰু আমি চেলেঞ্জটো কেনেকৈ কৰোঁ লগতে কোন জিতে কোন হাৰে সেয়াও দেখাম এইটো চাওক এইটো বহুত ইম্পৰ্টেণ্ট শিকি থ'ব লাগে কাৰণ আজিকালি কিছুমান কি হয় বিয়া চিয়াবিলাকত চপষ্টিকেদি খাব দিয়ে আৰু ফ্ৰেণ্ডৰ লগত খাব নাজানিলে একচুৱেলি মোৰো ভালকৈ ধৰা ধোৱা নাই ৰিচে বিৰাট প্ৰপাৰ জানে এইটো মানে ৰিচে বিৰাট ধুনীয়াকৈ এইটোৱেদি খাব জানে ভাত পৰ্যন্তই সি খাব জানে মই ৰিচৰ পৰাই শিকিছোঁ আৰু বহুত টাফ হয় এতিয়াও প্ৰপাৰ শিকা নাই কিন্তু ৰিচে আপোনালোকক আজি ধুনীয়াকৈ শিকাব তো দেখতে হে চেলেঞ্জ মেক কোনে জিতে মানে তো এতিয়া আমাৰ লগত আছে চাৰি পেকেট নুডলছ দুই পেকেট ৰিচৰ আৰু দুই পেকেট মোৰ এতিয়া ৰিচৰ আধা আৰু মোৰ আধা ফিফটি ফিফটি কিছুমান জেগাত চামুচ ইউজে নকৰে গাইজ চপষ্টিকে ইউজ কৰে ভাত পৰ্যন্তে চপষ্টিক দি খায় অ'কে ইয়াম্মি এতিয়া চপষ্টিক দি চেলেঞ্জ হৈ যাওক মই নাজানো ভালকৈ ৰিচে শিকাব অ'কে এতিয়া তুমি খোৱা ষ্টাৰ্ট কৰিলাই নেকি তো এতিয়া এইফালে মোৰো ফিফটি ফিফটি আৰু ৰিচৰো ফিফটি ফিফটি আৰু অ হাণ্ড্ৰেড ৰুপিজৰ চেলেঞ্জ আছিল মানে যোনে চপষ্টিকেদি প্ৰপাৰলি খাব পাৰিব সিয়ে হাণ্ড্ৰেড ৰুপিজ পাব আৰু যোনে বেছি ফিনিছ কৰিব পাৰিব সিয়ে হাণ্ড্ৰেড ৰুপিজ পাব আৰু সেই সময়খিনি হৈছে ফাইভ মিনিট টেন মিনিট বেছি হৈ যাব অ'কে ফাইভ মিনিটছৰ ভিতৰত হ'ব লাগিব ঘড়ী আমাৰ ফ্ৰণ্টত আছে আমি চাই থাকিম কোনো চিটিং নকৰে কাৰণ বেছি ডাঙৰ চেলেঞ্জ নহয় হাণ্ড্ৰেড ৰুপিজৰহে চেলেঞ্জ হয়নে নহয় ঠিক আছে মই পইচাটো লৈ আহো অ'কে ইয়ে হ'ল গিয়া ছকা নোট হাণ্ড্ৰেড ৰুপিজ এইটো আৰু হাণ্ড্ৰেড ৰুপিজৰ চেলেঞ্জ নকলি নোট দেখি চেলেঞ্জ হেই নকলি নোট নহয় চাবা আগতে তুমি মোক অলপ শিকাই দিয়া কেনেকে ধৰিব লাগে আৰু অডিয়েন্সকো শিকাই দিয়া কেনেকে চপষ্টিকেদি ধৰিব আৰে মই বাস ইসকো এসে লাগানা হে কিন্তু ষ্টিলৰ নলগে ষ্টিলৰ তো স্লিপ কৰে এনেকে ধৰিব তেহে ওপৰত দালে হিলাই ইনডেক্স ফিংগাৰটো এৰি কৰিব অ'কে ইনডেক্স ফিংগাৰটো দি মোক দেখাই দিয়া অ'কে দুইটা সমান কৰি ল'লোঁ তাৰপিছত থাম্ব ফিংগাৰটো ওপৰত চপষ্টিকত থকা থাম্ব ফিংগাৰটো ওপৰত চপষ্টিকত ওপৰে যে এনেকৈ মুখ কৰি থকা ভিডিঅ'টো শেষলৈকে চাই থাকিব পাৰিব কোন জিতিল কোন হাৰিল কিন্তু তাৰে আগতে আপোনালোকৰ কাৰণে এটা ইম্পৰ্টেণ্ট বস্তু আনিছোঁ চাই লওকচোন বৰ্তমান পইচাৰ অভাৱনো কাৰ নহয় কওকচোন সকলোকে পইচা লাগে সকলোৱে পইচাৰ পিছতে দৌৰি আছে যিমান কষ্ট কৰি আছে যিমান কাম কৰি আছে সকলোৱে কেৱল পইচাৰ কাৰণে গতিকে পইচা কাক নালাগে তো সেইকাৰণে এই ভিডিঅ'টোৰ জৰিয়তে দি যাতে আপোনালোকৰ অলপ হেল্প হয় সেইকাৰণে মই এটা আপোনালোকৰ কাৰণে গেম লৈ আহিছোঁ যিটো খেলি খেলি আপোনালোকে ঘৰতে বহি পইচা ইনকাম কৰিব পাৰিব কাৰণ মই নিজে ইনকাম কৰিব পাৰিছোঁ সেই গেমটো খেলি খেলি সেইকাৰণে আপোনালোকৰ লগতো এই এক্সপেৰিয়েঞ্চটো শ্বেয়াৰ কৰিলোঁ শুনি অলপ আজীৱ লাগিব পাৰে কিন্তু এইটোৱে সত্য কাৰণ মই খেলি আছোঁ মষ্ট বেট হয় আপোনালোকেও খেলক মষ্ট বেট আৰু ডেইলি জিতক কেছ প্ৰাইজেছ আপোনালোকে যদি গেম খেলি ভাল পায় তেনেহ'লে ফ্ৰী টাইমখিনি এনে কিয় বৰবাদ কৰে গতিকে গেম খেলক মষ্ট বেটে আপোনালোকৰ কাৰণে লৈ আহিছে গেমছ যেনে এভিয়েটৰ আণ্ডাৰ ৱৰ্ল্ড ক্ৰেট চেছ জেড এক্স প্ৰ'কাৰ লাইফ কেচাৰ এক্সেট্ৰা এইখিনি গেম খেলিয়ে আপোনালোকে পাব য'ত ৰিয়েল কেছ প্ৰাইজেছ মষ্ট বেটে আপোনালোকক সুবিধা দিয়ে ইনষ্টেণ্ট উইথ অনলাইন পে'মেণ্ট যেনেকুৱা ফোন পে' জি পে' পে'টিএম এক্সেট্ৰা আৰু আপোনালোকে যেতিয়া পইচাখিনি উইড্ৰ কৰিব পাৰিব উইডাউট এনি কমিছন আপোনালোকে ফাৰ্ষ্ট ডেপজিটত আপ টু 150% ফ্ৰী বনাছ পাব আৰু লগতে 500 টকাৰ ফ্ৰী স্পিন পাব গতিকে ভাবক কিমানখিনি ভাল সুবিধা দিছে নহয়নে বাৰু এতিয়াই যাওক আৰু মষ্ট বেটত গেম খেলি পইচা ইনকাম কৰক কাৰণ আমি আজি চপষ্টিক চেলেঞ্জ কৰি আছো প্লিজ অ' ইয়া
উঠাব পারা নাই, পড়ি পড়ি যায়। এইটো এনেকে লব, লৈ এনেকে ধরি এনেকে চেপা মারি দিব, এনেকে চেপা মারিলে সোমাই যায়। লাহে লাহে কোৱা, পাঁচ মিনিট সময় আছে। এইটো এইটো এনেকে ওপৰৰ যোনটো এই এইটো হেৰি তৰ্জনী বুলি কয় ন, এইটো আঙুলিটো আমাৰ যোনটো হেৰি থাম ফিংকি বুলি কয়, ইনডেক্স ফিংগাৰ, ইনডেক্স ফিংগাৰ বুলি যে কয়, ইনডেক্স ফিংগাৰটো, ইনডেক্স ফিংগাৰটো আৰু বুঢ়া আঙুলিটোৱে দি এনেকে টিপা মাৰি ধৰিব এডাল, আৰু তলৰ মাজৰ যোনটো আঙুলি থাকে মানে মিডিল ফিংগাৰটো ন, এই ওপৰতো দিয়ে এনেকে মুভ কৰিব লাগিব, ওপৰতো দিয়ে ৰিং ৰিং ফিংগাৰটো, ৰিং ফিংগাৰ, ৰিং ফিংগাৰটোৰ কাষৰটো যে আছে মিডিল ফিংগাৰটো, মিডিল ফিংগাৰটোত বস্তুডালৰ বেলেঞ্চ ৰাখিব লাগিব এনেকে। ভাই মই জিতিম চোৱা, মোৰ মেগী, মোৰ মেগী চোৱা। তুমি কেতিয়া শিকিলা এইবিলাকেদি খোৱা, গমেই নাপাওঁ। তাই হাৰিব। গাইজ এইটো কৰিবলৈ বিৰাট টাফ, কিন্তু বিৰাট টাফ, কিন্তু বহুত দিন লাগি যায় শিকাওঁতে। নাকে নিকিব, নিকিনিব। এডাল নুডল উঠাই দেখাই দিয়া। এডাল নুডল? আরে ওয়া, মই এডাল নুডলও উঠাব পাৰো, এডালেদি চাব মও পাৰো। এইয়া চাওক, এডালো উঠাইছো। আজ মেরা চপস্টিক চ্যানেল পুরা কর লিয়া, আব মে জাতা হু ফুটবল ক্লাস মে। ওকে যাও তুম, বাই বাই। ওকে গাইস, রিচ গোল ফুটবল ক্লাসত, কারণ তার ফুটবল ক্লাস থাকে ইভিনিং। আৰু গাইস, আৰু গাইস ফাইনালি চপস্টিক চ্যালেঞ্জটো ডান করলো, যেনেকুৱাকে কি নহওক আৰু মোৰ বিৰাট কিবা জ্বলা লাগি আছে, মানে লাষ্টত মই অলপ জ্বলাও দি দিছিলোঁ, অলপ স্পাইচি কৰিছিলোঁ। তো গাইস ফাইনেলি চপষ্টিক চ্যালেঞ্জটো কৰিলোঁ, আপোনালোকেও ঘৰত ট্ৰাই কৰক, ঘৰত যদি কোনোবা আছে আপোনালোকৰ পাৰ্টনাৰ সবৰ লগত কৰিব পাৰে, মা দেউতা দাদা বা কাজিন নেফিউ যোন আছে সকলোৰে লগত চপষ্টিক চ্যালেঞ্জ কৰিব পাৰে, শিকি থোৱাটো ভাল। তো গাইস আজিলৈকে ইমানটা সামৰিছোঁ, আশা কৰোঁ ভিডিঅ'টো ভাল লাগিল, যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।